এইটো ভিডিওত আমি যে কুৱেশ্যন নম্বৰ 51 পৰা আমি 90 লৈকে আমি সমাধান কৰিম আৰু আগৰ ভিডিওত আমাৰ যে 1 পৰা 50 লৈকে আমাৰ সমাধান কৰা আছে আৰু যে কলে চনাই চাই লবা আৰু চেনেলটো সাবস্ক্রাইব কৰি লবা টেস 51 নম্বৰ কুৱেশ্যনটো আমাৰ দিছে ইয়াত আমাৰ কৈছে যে 1 ক এছ ৰে বুজা হৈছে 7 ক আমাৰ ই ৰে বুজা হৈছে 9 ক এইচ ৰে বুজা হৈছে আৰু 6 ক এল ৰে বুজা হৈছে 0 ক আমাক টি ৰে বুজা হৈছে আৰু 2 ক আমাৰ অ ৰে হুছ হৈছে তেওঁ সুধিছে এইটো নম্বৰটো এইটো সংখ্যাটোক যে কিদৰে সূচাবা তাত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বা অপশ্যনটো হ'ব আমাৰ যে অপশ্যন নম্বৰ বি তাৰপিছত আমাৰ কুৱেশ্যন নম্বৰ আমাৰ 52 আমাৰ দিছে যদি থ্ৰীক 7100ৰে আৰু ফ্ৰকটক আমাৰ 2159ৰে সূচোৱা হয় তেন্তে ফ্ৰেক তলৰ কোনটোৰে সূচাবা অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ যে অপশ্যন নম্বৰ এ তাৰপিছত আমাৰ কুৱেশ্যনটো দিছে যে 53 যিটো আমাৰ কুৱেশ্যন দিছে সেইটো আমাৰ কৈছে যদি বুকছ অফ 43ৰে সূচোৱা হয় সেই পেনক কিদৰে সূচাবা আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি এইবোৰ কুৱেশ্যনটো আমাৰ দিছে গ' ইকুৱেল 32 হ'লে চি ইকুৱেল 49 হ'লে তেন্তে চাম আমাৰ কিমান হ'ব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ এ 56 তাৰপিছৰ কুৱেশ্যনটো চ আমাৰ দিছে যে 55টো আমাৰ কৈছে যদি যে এইখিনি সংখ্যাক আমি অল্ড সূচাওঁ তেন্তে এইখিনি সংখ্যাক আমি কি সূচাম অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ চি কুৱেশ্যন আমাৰ দিছে 56ৰ পৰা 52লৈকে আমাৰ কুৱেশ্যন দিছে তলৰ চিত্ৰটোৱে ক্ৰিকেট ফুটবল আৰু কাবাডী খেল ছাত্ৰক বুজায় চিত্ৰটো অধ্যয়ন কৰি উত্তৰ দিয়ে যে এইটোক চোৱা এইখিনি আমাৰ ইয়াৰ পৰা এইটো আমাৰ এৰিয়া যিবোৰ দেখা পাইছে এইটো আমাৰ কাবাডী কয় ইয়াৰ পৰা ইয়ালৈ যিটো আমাৰ এৰিয়া দেখা পাইছে এইটো হ'ল আমাৰ ফুটবল আৰু ইয়াৰ পৰা এইটো আমাৰ যিটো এৰিয়া ইয়াত আমাৰ ক্ৰিকেট আছে এতিয়া আমাৰ কুৱেশ্যনটো আমাৰ দিছে যে 56 আমাৰ কি কৈছে যে আটাইকেইটা খেল খেলা ছাত্ৰসকল হ'ল অৰ্থাৎ কোনটো ছাত্ৰই আটাইকেইটা খেল আমাৰ খেলিছে অৰ্থাৎ যে ইয়াত আমাৰ কি হ'ব এছ অৰ্থাৎ ডি নম্বৰ অপশ্যনটো আমাৰ কাৰেক্ট এনচাৰ তাৰপিছতো চোৱা আমাৰ যে 57 আমাৰ কি কৈছে কেৱল ফুটবল খেলা ছাত্ৰসকল হ'ল অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ বা অপশ্যনটো হ'ব আমাৰ অপশ্যন নম্বৰ চি তাৰপিছতো আমাৰ দিছে যে 58 আমাৰ কি কৈছে কেৱল কাবাডী আৰু ক্ৰিকেট খেলা ছাত্ৰসকল হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যনটো হ'ব আমাৰ অপশ্যন নম্বৰ বি তাৰপিছত চোৱা আমাৰ কি দিছে যে আমাৰ কুৱেশ্যন নম্বৰ 59 আমাৰ কি কৈছে তলৰ চিত্ৰটো অধ্যয়ন কৰা আৰু কেৱল এটা ভাষা ক'ব পৰা মানুহৰ সংখ্যা কি হ'ব পাৰে লিখা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ বি চিষ্টেমা দিছে তলৰ শ্ৰেণীটোত উল্লেখ নকৰাটো কি হ'ব লিখা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ ডি তাৰপিছৰ কুৱেশ্যনটো আমাৰ কি দিছে যে কুৱেশ্যন নম্বৰ 61ৰ পৰা 65লৈ তলত দিয়া প্ৰশ্নবোৰত থকা তথ্যৰ পৰা সঠিক ক্ৰমটো বিচাৰি ওলোৱা আৰু আমাৰ এইচ 61ৰ যিটো আমাৰ দিয়া আছে আৰু ইয়াৰ সঠিক ক্ৰমটো আমাৰ হ'ব অপশ্যন নম্বৰ চি তাৰপিছৰ কুৱেশ্যনটো আমাৰ দিছে 62 আৰু ইয়াৰ সঠিক ক্ৰমটো আমাৰ কি হ'ব অপশ্যন নম্বৰ ডি তাৰপিছত আমাৰ কুৱেশ্যনটো দিছে 63 আৰু ইয়াৰ সঠিক ক্ৰম এনচাৰটো হ'ব আমাৰ অপশ্যন নম্বৰ এইটো আমাৰ চি হ'ব লাগে অৰ্থাৎ ইয়াৰ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ চি ইয়াত এইটো আমাৰ চি হ'ব তাৰপিছতো চ আমাৰ কি দিছে যে কুৱেশ্যন নম্বৰ 64 আৰু ইয়াৰ সঠিক ক্ৰমটো আমাৰ হ'ব ইয়াৰ শুদ্ধ এনচাৰটো হ'ল আমাৰ অপশ্যন নম্বৰ এ তাৰপিছত আমাৰ দিছে 65 আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব বা অপশ্যনটো হ'ব আমাৰ অপশ্যন নম্বৰ বি এতিয়া আমাৰ দিছে 66ৰ পৰা 70লৈকে আমাৰ প্ৰশ্নকেইটা দিছে তলৰ চিত্ৰসমূহ এটা নিৰ্দিষ্ট ক্ৰম অনুসৰণ কৰে যে উত্তৰ চিত্ৰৰ পৰা এটা বাছি ওলোৱা যিয়ে ক্ৰমটো অব্যাহত ৰাখে আৰু 66ৰ আমাৰ যে চিত্ৰবোৰ দিয়া আছে ইয়াৰ পৰা আমাৰ যে যিটো আমাৰ অব্যাহত আছে সেইটো আমাৰ ওলাব লাগে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন নম্বৰ ডি আমাৰ 67 আমাৰ দিছে আৰু ইয়াৰ কাৰণে শুদ্ধ আমাৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি তাৰপিছত চোৱা আমাৰ 68 আমাৰ দিছে আৰু ইয়াৰ কাৰণে শুদ্ধ আমাৰ অপশ্যনটো হ'ব অপশ্যন নম্বৰ এ তাৰপিছতো আমাৰ দিছে 69 আৰু ইয়াৰ কাৰণে শুদ্ধ এনচাৰটো হ'ব আমাৰ অপশ্যন নম্বৰ এ তাৰপিছত চোৱা তাৰপিছত আমাৰ 70 যিটো আমাৰ কুৱেশ্যন দিছে আৰু ইয়াৰ কাৰণে শুদ্ধ অপশ্যনটো হ'ব আমাৰ অপশ্যন নম্বৰ বি 71ৰ পৰা 72লৈকে আমাৰ প্ৰশ্ন এটা দিছে যে প্ৰশ্ন চিহ্নৰ ঠাইত সঠিক চিত্ৰখন বাছি ওলোৱা এতিয়া আমাৰ 71টো আমাৰ দিছে যে এইটো আমাৰ এইটো যদি ইয়াৰ অনুপাত যদি এইটো হয় তেন্তে এইখিনিৰ আমাৰ কোনটো হ'ব আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল আমাৰ অপশ্যন নম্বৰ
এটোটো আমার দিছে আর ইয়ারও আমার এটো আমার প্রশ্নটো দিয়া আছে অর্থাৎ যে এটো অনুবাদ এটো হলে এখনের অনুরোধ আমার কি হব আর ইয়ার শুদ্ধ উত্তরটো হল আমার অপশন নম্বর বি অর্থাৎ এটো হব অর্থাৎ বি সো নির্দেশনা 73 পৰা 75 লৈকে আমার দিছে তলৰ প্রতিটো প্রশ্ন তিনিটা তথ্য দিয়া হৈছে যিবোৰ তলত দিয়া চিত্ৰসমূহৰ এটা দ্বারা চিত্রাংশ কৃতভাবে উপস্থাপন করব পাৰে সঠিক চিত্র বিচাৰি উলিওৱা এতিয়া চোৱা 71 দিছে তরল পদার্থ সরল আৰু গেছ আৰু ইয়াৰ কাৰণে শুদ্ধ অপশনটো হ'ব আমাৰ আৰু ইয়াৰ কাৰণে আমাৰ শুদ্ধ এনসারটো হ'ব আমাৰ অপশন নম্বৰ ডি তাৰপিছত চোৱা আমাৰ 74 দিছে সৌৰজগত পৃথিৱী মঙ্গল গ্রহ আৰু ইয়াৰ কাৰণে শুদ্ধ এনসারটো হ'ব আমাৰ অপশন নম্বৰ এ তাৰপিছত চোৱা আমাৰ 75 দিছে ইনডোর গেম আউটডোর গেমস আর ব্যাডমিন্টন আর ইয়ার কারণে শুদ্ধ অপশনটা হবো আমার অপশন নম্বর ডি 76 ইয়াত আমার কৈছে যে এটা নির্দিষ্ট কোডত এ এন ডির নাম ইপিএফ বুক কেনেদরে কোডত করা হবো আর ইয়ার শুদ্ধ অপশনটা হবো আমার অপশন নম্বর ডি তারপর কোশ্চনটা আমার দিছে যে 77 কোশ্চন আমার দিছে যদি কোটক এখিন হিসাবে লিখা হয় তেন্তে লেন্ডক কি লিখাব আর ইয়ার শুদ্ধ উত্তরটা হবো আমার অপশন নম্বর বি তারপর তোমার দিছে যে 78 আর ইয়ার কারণে আমার শুদ্ধ অপশনটা হবো আমার অপশন নম্বর বি তারপর তোমার দিছে 79 কোশ্চনটা যেটা আমার দিছে আর ইয়ার কারণে আমার শুদ্ধ অ্যান্সারটা হবো আমার অপশন নম্বর এ তারপর চা যে 80 কোশ্চনটা আমার দিছে আর 18 কারণে আমার শুদ্ধ অ্যান্সারটা হবো আমার অপশন নম্বর বি আর যখন আমার চ্যানেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লোক যাতে পরবর্তী ভিডিও সোনকালে লাভ করব পড়ে এটা কোশ্চন নম্বর আমার দিছে যে 81-85 যেকটা আমার প্রশ্ন দিয়ে আছে এই আমি এইকটাই প্রশ্ন আমি সমাধান করম চা তো প্রশ্নবরত নিমিলা শব্দটো বাছি উলিওৱা এটা আমার 81 আমার দিছে আর ইয়ার কারণে আমার শুদ্ধ উত্তরটো হবো আমার যে মোবাইল তারপর চা যে ইয়াত আমার 82 আমার কোশ্চনটো দিছে আর ইয়াত আমার শুদ্ধ উত্তরটো হবো আমার অপশন নম্বর ডি অর্থাৎ লাচিত বৰফুকন অর্থাৎ অপশন নম্বর ডি তারপর আমার দিয়া আছে 83 আমার দিছে আর ইয়ার কারণে আমার শুদ্ধ উত্তরটো হবো আমার অপশন নম্বর এ 4 নম্বর আমার দিছে আর ইয়ার কারণে শুদ্ধ উত্তরটো হবো আমার অপশন নম্বর ডি অর্থাৎ আমেরিকা 5 নম্বরটো আমার দিছে আর ইয়ার কারণে আমার শুদ্ধ উত্তরটো হবো আমার অপশন নম্বর ডি পৰা 88 লৈকে আমার যিকেইটা প্রশ্ন আছে তাতে আমার কৈছে তলৰ প্রতিটো প্রশ্ন মতে চারিটা চিত্রৰ ভিতৰত তিনিটাৰ কিছুমান সাদৃশ্য আছে আৰু বিসাদৃশ্য চিত্রটো চিনাক্ত অর্থ কিছুমান আমার একে দেখা আছে আর কিছুমান আমার বেলেগ দেখা যায় আর এখন চিত্র আমার বাছি ওলাব লাগে এটা আমার 86 যেটা আমার দিয়া আছে কুয়েশন আর ইয়ারপরা আমার যেটা আমার মিল নাই একে নাই সেটা আমার চিত্রটো হল অপশন নম্বর এ ডি এইটা হল আমার কারেক্ট এনসার তারপর আমার দিছে যে 87 যেটা আমার দিছে আর ইয়ার কারণে আমার যে চিত্র আমার একে নহয় সেই একে নথকা চিত্রটো আমার হল অপশন নম্বর ডি 88 ইয়াত আমার দিছে যে ইয়াত আমার চিত্র একে নথকা অর্থাৎ মিল নথকা চিত্রটো হল আমার অপশন নম্বর এ অর্থাৎ এটি হল আমার কারেক্ট এনসার তারপর চা আমার 89 নম্বর যেটা আমার কোশ্চন দিছে ইয়াত আমার সুদিছে চলচ্চিত্রত কিমানটা ত্রিভুজ আছে আর ইয়ার শুদ্ধ অপশনটো হল অপশন নম্বর স্ট্রেট অর্থাৎ বি 90 নম্বর কোশ্চনটা আমার দিছে চলচ্চিত্র কিমানটা বর্গক্ষেত্র আছে অর্থাৎ ইয়াত আমার কিমানটা বর্গ আছে এটা আমার নির্ণয় করব লাগে আর ইয়ার শুদ্ধ অপশনটো হল আমার অপশন নম্বর 15